মহাকাশত উপগ্রহৰ অকাল মৃত্যু। মহাকাশলৈ প্ৰেৰণ কৰা উপগ্ৰহসমূহৰ অকাল মৃত্যু ৰোধ কৰিবৰ বাবে এক ঐতিহাসিক চিন্তা, এক ঐতিহাসিক পদক্ষেপ। মহাকাশত উপগ্ৰহ, মহাকাশলৈ বিভিন্ন সময়ত প্ৰেৰণ কৰা উপগ্ৰহসমূহৰ যি আয়ুকাল, সেই আয়ুকাল শেষ হোৱাৰ পাছত আবর্জনাত পরিণত হয় উপগ্রহ, আর সেই উপগ্রহসমূহে কিছু ভাবুকির সৃষ্টি করে পৃথিবীলৈ। আর এই উপগ্রহসমূহর যাতে অকাল মৃত্যু নহয়, অর্থাৎ আয়ুকাল শেষ হওয়ার পাছতো যাতে উপগ্রহসমূহ সক্রিয় হয়ে থাকে, তার বাবে এক বিশেষ তথা ঐতিহাসিক সিদ্ধান্ত, ঐতিহাসিক পদক্ষেপ গ্রহণ করা হয়েছে। আর এই পদক্ষেপর নামেই হয়েছে গ্যাস এজেন্সি, অর্থাৎ মহাকাশত গ্যাস এজেন্সি স্থাপন করা হব। বিশ্বৰ বিজ্ঞানীসকলে, মহাকাশ বিজ্ঞানীসকলে, নাসাকে ধৰি বিশ্বৰ মহাকাশ বিজ্ঞানীসকলে এই ঐতিহাসিক সিদ্ধান্ত গ্ৰহণ কৰিছে, এই ঐতিহাসিক ব্যৱস্থা গ্ৰহণ কৰিবলৈ আগবাঢ়িছে মহাকাশৰ বুকুত গেছ এজেন্সি স্থাপনৰ, যি গেছ এজেন্সিৰ জৰিয়তে উপগ্ৰহসমূহৰ অকাল মৃত্যু ৰোধ কৰাৰ চিন্তা চৰ্চা কৰা হৈছে। 1957 চন স্পুটনিক ওৱানৰ জৰিয়তে মহাকাশ যুগৰ আৰম্ভ হৈছে। স্পুটনিক ওৱান উপগ্ৰহ মহাকাশলৈ প্ৰেৰণ কৰি সূচনা হৈছিল মহাকাশ যুগৰ। আৰু সেই 1957 চনৰ পৰা এই পৰ্যন্ত প্ৰায় 15,000ৰো অধিক উপগ্ৰহ প্ৰেৰণ কৰা হৈছে মহাকাশলৈ। আৰু এই উপগ্ৰহসমূহৰ যিহেতু নিৰ্দিষ্ট আয়ুকাল থাকে, এই আয়ুকাল শেষ হোৱাৰ পিছত উপগ্ৰহসমূহ তাতেই ভাঙি টুকুৰা টুকুৰ হৈ পৰি ৰয়, মহাকাশতেই আৱৰ্জনাত পৰিণত হয় এই উপগ্ৰহসমূহৰ অৱশিষ্ট। 1957 চনত স্পুটনিক ওৱান উৎক্ষেপণৰ জৰিয়তে যি মহাকাশ যুগৰ আৰম্ভণি হৈছিল, তেতিয়াৰে পৰা এই পৰ্যন্ত মহাকাশলৈ প্ৰেৰণ কৰা হৈছে 15,000ৰো অধিক উপগ্ৰহ। কিন্তু এই উপগ্ৰহসমূহৰো আয়ুকাল আছে। মহাকাশত দীৰ্ঘ পৰিক্ৰমাৰ পিছত উপগ্ৰহসমূহ একমাত্ৰ ইন্ধনৰ অভাৱতে বিকল হৈ পৰে, যাৰ ফলত সেয়া দিশাহীনভাৱে ঘূৰি ফুৰি এসময়ত ক্ষুদ্ৰাতি ক্ষুদ্ৰ টুকুৰাত পৰিণত হৈ উপগ্ৰহসমূহ মহাকাশৰ আৱৰ্জনাত পৰিণত হয়। আৰু এনে কাৰকৰ পৰিপ্ৰেক্ষিততে বৰ্তমান মহাকাশত 34,500ৰো অধিক টুকুৰা, অৰ্থাৎ আৱৰ্জনাৰে ভৰি পৰিছে মহাকাশৰ বুকু। আৰু মহাকাশত অকাল মৃত্যু ঘটা এনে উপগ্ৰহৰ টুকুৰাবোৰৰ বাবে পৃথিৱীলৈও নামি আহিব পাৰে সংকট, বা সময়ে সময়ে সংকট নামি আহিছে পৃথিৱীলৈ, নামি আহিছে প্ৰত্যাহ্বান। আৰু এনে সংকট তথা বিপদ ৰোধ কৰিবলৈ আমেৰিকাৰ কলোৰাডো ৰাজ্যৰ অৰ্বিট ফেব নামৰ এটা কোম্পানীয়ে মহাকাশত গেছ ষ্টেচন স্থাপন কৰাৰ সিদ্ধান্ত লৈছে, নিৰ্ধাৰণ কৰিছে 2026 চন। 2026 চনৰ ভিতৰত মহাকাশত স্থাপন কৰা হ'ব গেছ ষ্টেচন। ওচাম ওৱান নামৰ এনে এটা গেছ ষ্টেচন স্থাপন কৰা হ'ব মহাকাশৰ বুকুত 2026 চনত, যি কথা ইতিমধ্যেই প্ৰকাশ কৰিছে অৰ্বিট ফেব নামৰ এটা কোম্পানীয়ে। মহাকাশত এই গেছ ষ্টেচন স্থাপনৰ নামত আনুমানিক ব্যয় হ'ব ভাৰতীয় মূল্যত প্ৰায় 1,667 কোটি টকা। হয়, 1,667 কোটি টকা ব্যয় সাপেক্ষে মহাকাশত স্থাপন কৰা হ'ব এটা গেছ ষ্টেচন। মাৰ্কিন মহাকাশ গৱেষণা সংস্থা নাছাৰ ফালৰ পৰাও এই গেছ ষ্টেচন স্থাপনত সহযোগ কৰিছে অৰ্বিট ফেব নামৰ কোম্পানীটোৱে। আৰু এই গেছ ষ্টেচনটো স্থাপনৰ লগে লগে অন্তৰীক্ষত বিপজ্জনকভাৱে ভাঁহি ফুৰা বিকল উপগ্ৰহৰ টুকুৰাসমূহ নিয়ন্ত্ৰণ কৰাটো সম্ভৱপৰ হ'ব। আৰু এই গেছ ষ্টেচন স্থাপন হোৱাৰ লগে লগে যিহেতু ইন্ধনৰ অভাৱত উপগ্ৰহসমূহৰ আয়ুকাল টুটি আহে বা ধ্বংসপ্ৰাপ্ত হয়, টুকুৰা টুকুৰ হৈ পৰে এই উপগ্ৰহসমূহ, আৰু তেনেকুৱা ধৰণৰ পৰিস্থিতিৰ আৰু উদ্ভৱ নহ'ব মহাকাশৰ বুকুত। বিভিন্ন সময়ত বিভিন্ন দেশে এই উপগ্ৰহসমূহ প্ৰেৰণ কৰি আহিছে। বিশেষকৈ শেহতীয়াকৈ চন্দ্ৰযান 3 প্ৰেৰণ কৰি ভাৰতে যি অভূতপূৰ্ব সফলতা লাভ কৰিলে, ইছৰোৱে যি চমক সৃষ্টি কৰিলে, সেই সময়ছোৱাতো এই বিশেষ বাতৰিয়ে চৰ্চা লাভ কৰিছিল যে মহাকাশৰ বুকুত যথেষ্ট আৱৰ্জনাৰে ভৰি পৰিছে। যিহেতু কিছু নিৰ্দিষ্ট আয়ুস থাকে মহাকাশত প্ৰদক্ষিণ কৰাৰ পাছত, মহাকাশত পৰীক্ষা নিৰীক্ষা কৰাৰ পাছত অৱশেষত বিকল হৈ পৰে ইন্ধনৰ অভাৱত এই উপগ্ৰহসমূহ, ৰাছিয়া, আমেৰিকা, চীন, ভাৰত, জাপানকে ধৰি বিশ্বৰ আগশাৰীৰ দেশসমূহে এইসমূহ উপগ্ৰহসমূহে সময়ে প্ৰেৰণ কৰি আহিছে, যি নেকি 1957 চনৰ পৰা 15,000ৰো অধিক উপগ্ৰহৰে ভৰি পৰিছে বৰ্তমান মহাকাশ। আৰু সেই মহাকাশ এতিয়া পৰিষ্কাৰ কৰিবৰ বাবে এই গেছ ষ্টেচনে বিশেষ ভূমিকা গ্ৰহণ কৰিব। আৰু তাতোকৈ ডাঙৰ কথা যে উপগ্ৰহত, অন্তৰীক্ষত এতিয়া অকাল মৃত্যু নহয় উপগ্ৰহৰ। ইন্ধনৰ যোগান তথা গেছ এজেন্সি স্থাপন কৰিবলৈ আগবাঢ়িছে আমেৰিকাৰ অৰ্বিট
স্যাব নামৰ এই কোম্পানীটোৱে আৰু 2026 চনৰ ভিতৰত এই লক্ষ্যত উপনীত হোৱাৰ বাবে ইতিমধ্যে এই প্ৰস্তুতি আৰম্ভ কৰিছে কোম্পানীটোৱে য'ত সহযোগ কৰিছে নাছাৰ বিজ্ঞানীসকলৰ।